অচিন দেশলৈ যাত্ৰা, পুৱাই বাট ললোঁ এখন অচিন দেশলৈ, অচিন ঠাই, অচিন মানুহ, অচিন সময়, কেতিয়াও অনুভৱ নকৰা এক অভূতপূৰ্ব অনুভূতি। মোৰ এই আগমনত পৰিৱেশেও যেন গতি সলনি কৰিছে, অন্ধকাৰ আকাশৰ ডাৱৰ ফালি সূৰ্য দেৱতাই দৰ্শন দিলে, মোৰ অচিন দেশখন পোহৰাই তুলিলে। আচৰিত, অচিনাকি ধুনীয়া দেশখনত পোহৰৰ পৰশ পৰাত কাৰাগাৰত থকা যেন অনুভৱ হৈছে। এইয়া মোৰ সপোনে দি থকৰে কিবা মায়াজাল, আন্ধাৰত মণিব নোৱাৰা ক্ষুদ্ৰ বস্তুবোৰো স্পষ্ট হৈছে। যিমানেই সময় পাৰ হৈছে, মোৰ মনত উদয় হোৱা প্ৰশ্নবোৰো জটিল হৈছে। এইখন ক'ৰ অচিন দেশত সোমাই পৰিলোঁ? ওলাবলৈ চেষ্টা কৰিও দেখোন যাব পৰা নাই। দূৰৰ পৰা ভাহি আহিছে কান্দোনৰ ৰূপ, এয়াই মোৰ জীৱনৰ অন্ত নহয়তো।